নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ নিশ্চয় ভালেই। মই কাজল বৰুৱাই মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আৰু লগতে মোৰ ফালৰ পৰা আগন্তুক ভোগালী বিহুৰ হিয়া ভৰা মৰমৰ শুভেচ্ছা আছিলোঁ। আৰু বিহুৰ প্ৰস্তুতি আপোনালোকৰ কেনেকুৱা চলিছে? সকলোৱে চাগে পিঠা পনা জা জলপান ৰেডি কৰিলে, মোৰ তেনেকৈ বনোৱা হোৱা নাই বাৰু। আৰু আমাৰ ইয়াত যিহেতু ঢেঁকী পাবলৈ অলপ অসুবিধা হয়, সেয়েহে খোলা দিয়া পিঠাকেইটা মায়ে বনাই দিম বুলি কৈছে আৰু ময়ো ভালেই পালোঁ, মোৰ ইজি হৈ গ'ল কিছুমান কাম। আৰু মই বাকী তিলৰ লাড়ু, নাৰিকলৰ লাড়ু, ঘিলা পিঠা এইকেইটা বনাম ঘৰতে, বেছি নবনাওঁ বাৰু। আৰু প্ৰতিবছৰে মায়ে মোক পিঠা পনা বনাই দি আহিছিলে আৰু আগত বাৰু যেতিয়া ঘৰত আছিলোঁ তেতিয়া মাক মই হেল্প কৰি দিছিলোঁ পিঠা পনা বনাই, আৰু তেতিয়া শিকিছিলোঁ দুটা এটা, ভালদৰে শিকা নাই আৰু অলপ অলপ জানো। ভাবিলোঁ কি, ছোৱালী যিহেতু আমাৰ ডাঙৰ হৈ আহিছে, তাই অলপ জনাটো দৰকাৰ হয়। আমি অসমীয়া হয়নো পিঠা পনা কেনেকৈ বনাওঁ, কোনটো পিঠানো কি নাম কয়, এইখিনি দেখি থাকিলেহে তাই জানিব। সেইকাৰণে বাকী আমাৰতো জা জলপানখিনি কিনি অনাই হয় বাৰু, আৰু নিজে বনোৱা পিঠাটো কথাই বেলেগ হয় নহয়নে। আৰু খাবলৈও ভাল হয়, আলহীক দিবৰ কাৰণেও ভাল লাগে। আৰু মই বেছি বস্তু নবনাওঁ বাৰু, আজি প্ৰথম প্ৰথম মই বনাম নাৰিকলৰ লাড়ু। আৰু নাৰিকলৰ লাড়ু মইনো কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। তাকে সকলোৱেতো বনাব জানেই বাৰু, মই কেনেকৈ বনাওঁ সেইটোহে আপোনালোকক দেখুৱাম। আৰু মোৰ তাত ভুলো হ'ব পাৰে, আপোনালোকে আঙুলিয়াই দিব, আপোনালোকৰ পৰাও জানিবলৈ মোৰ বহুতখিনি বাকী আছে। আৰু বলক তেনেহ'লে ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। নাৰিকলৰ লাড়ুৰ কাৰণে মই লৈছোঁ দুটা নাৰিকল। মই নাৰিকলটো চাৰিওফালে কটাৰী এখনেৰে এনেকৈ টঙনিয়াই দিছোঁ যাতে নাৰিকলটো বাকলিৰ পৰা সোনকালে এৰি যায়। পিছত মই বাকলিৰ পৰা এনেদৰে এৰুৱাই ললোঁ নাৰিকলখিনি। তাৰপিছত নাৰিকলৰ লগত লাগি থকা ক'লা ক'লা অংশখিনি কটাৰী দি ভালকৈ এৰুৱাই চাফা কৰি ল'লোঁ মই। তাৰপিছত এইখিনি ধুই ল'লোঁ মই নাৰিকলখিনি। তাৰপিছত সৰু সৰু টুকুৰ টুকুৰকৈ কাটি লৈছোঁ মই, এতিয়া মিক্সাৰত দিলে সহজ হয়, সোনকালে পিচ খায়। আৰু এতিয়া মই নাৰিকলখিনি মিক্সাৰত দি ধুনীয়াকৈ পিচি লৈছোঁ, একেবাৰে গুড়ি হ'বলৈ দিব নালাগে, ইমানখিনিতে মই ৰাখিছোঁ। আৰু তাৰপিছত এয়া মিক্সাৰ জাৰটোৰ পৰা মই ধুনীয়াকৈ হাতেদি উলিয়াই লৈছোঁ। এইফালে আমাৰ ছোৱালীয়ে অলপ অলপকৈ নি আছে দেই খাবৰ কাৰণে। তাৰপিছত মই এনেকুৱা কাপটো এদি দুটা কাপ চেনি ব্যৱহাৰ কৰিছোঁ। তাৰপিছত নাৰিকলখিনিৰ লগত মই মিক্স কৰি লৈছোঁ, মই দুটা নাৰিকলত দুকাপ চেনি ব্যৱহাৰ কৰিছোঁ। এতিয়া অলপ কমো দিব পাৰে, মই মিঠা খাই বেছি ভাল পাওঁ যিহেতু। ইলাচি দিলে অলপ ফ্লেভাৰটো ভাল হয়, মোৰ ওচৰত ইলাচি নাছিল সেইকাৰণে মই দিয়া নাই। আৰু এতিয়া মই কেৰাহীত নাৰিকলখিনি বাকি লৈছোঁ, তাৰপিছত লাহে লাহে মই লৰাই আছোঁ। জুইটো অলপ লো ফ্লেমত ৰাখিছোঁ, নহ'লে দেৰি যাব তলফালে। চেনিখিনিও গলিছে আৰু নাৰিকলখিনিও সিজিছে, আৰু অলপ অলপ আঠা আঠা হ'লে মই নমাই দিম। এতিয়া হৈ গ'ল, মই লাডু বনাবৰ কাৰণে এইখিনি নমাই দিলোঁ গেছৰ পৰা। আৰু এতিয়া হাতেদি মই এনেদৰে লাডু কৰিছোঁ। কেৰাহীখন বগা হ'লে মানে ভাল হয়, লাডুটো দেখিবলৈ বগা বগা ধুনীয়া হয়। মোৰ বগা বগা হৈছে দেখিছে, আৰু গৰমে গৰমে গোল গোল কৰিলে মানে অলপ মিহি হয় আৰু দেখিবলৈও ধুনীয়া হয়, টান হৈ গ'লে মানে খহটা খত নিচিনা হয় অলপ। আৰু এয়া আমাৰ নাৰিকলৰ লাডু ৰেডি হৈ গ'ল। আৰু এতিয়া গৰম গৰম চাহৰ লগত খোৱাহে কথা আৰু। আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব সকলোৱে। তেনেহ'লে পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত। বাই বাই।